বিবাহ বিচ্ছেদৰ কাৰণেই হত্যাকাণ্ড। পত্নী শহু শাহুৰ কাকোৱে নেৰিলে ঘাতকে। বন্ধ কোঠাত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছিল তিনিটা মৃতদেহ। ঘাতক জোঁৱায়ে হাতত দা লৈ অহা দেখা পাইছিল খোলখালিয়েকে। নাজিবুৰ ৰহমান বৰা ঘৰ গোলাঘাটৰ ফৰেষ্ট গেটত। সোমবাৰে চোকাস্ত্ৰৰে নৃশংসভাৱে নিজ ঘৰতে হত্যা কৰি থৈ গ'ল শহুৰ সঞ্জীৱ ঘোষ, শাহুৱেক জুনু ঘোষ আৰু পত্নী সংঘামিত্ৰা ঘোষক। মাৰ্ডাৰ ৱেপন শ্বাৰ্প ৱেপন বতায়া গিয়া হে অভি তক হামলোগ কো মিলা নাহি হে মাৰ্ডাৰ ৱেপন লেকিন জহা তক হে মাৰ্ডাৰ ৱেপন ৱাহি পৰ হি হে এণ্ড চুকি কল টীম আ ৰহি হে তো উসকে বাদ মে হামলোগ হত্যাকাণ্ড সংঘটিত কৰি এই পলায়ন কৰিছিল নাজিবুৰ ৰহমানে। কিন্তু মাত্ৰ দুটা ঘণ্টাৰ ভিতৰতে নাটকীয়ভাৱে কোলাত নমহীয়া কেঁচুৱালৈ গোলাঘাট থানাত আত্মসমৰ্পণ কৰে নাজিবুৰ ৰহমান বৰাই। কিয় হত্যা কৰিলে পত্নী শাহু শহুৰক নাজিবুৰে? ঘটনাৰ আঁত বিচাৰিলে দেখা যায় যে শহুৰ শাহুৱেকৰ সৈতে পূৰ্বৰে পৰা সংঘাত আছিল নাজিবুৰৰ। শহুৰৰ ঘৰে দিয়া গোচৰত কিছুদিন জেলু খাটি আহিছিল নাজিবুৰ ৰহমানে। পত্নী সংঘামিত্ৰাৰ পৰিয়ালে দুবাৰকৈ অপহৰণৰ অভিযোগ তুলি নাজিবুৰৰ বিৰুদ্ধে তৰিছিল গোচৰ। নাজিবুৰৰ পত্নীৰ পৰিয়ালৰ বিৰুদ্ধে মাৰপিট কৰা বুলি গোচৰ তৰিছিল আৰক্ষী থানাত। প্ৰায়ে অকলে আছিল নাজিবুৰ ৰহমান। পত্নী সংঘামিত্ৰা পিতৃগৃহতে থাকি গৈছিল। পত্নী সংঘামিত্ৰাই বিবাহ বিচ্ছেদ বিচাৰিছিল যদিও নাজিবুৰে মানি লোৱা নাছিল বিবাহ বিচ্ছেদ। তাৰ এই পৰিণতিত নাজিবুৰে হত্যা কৰিলে শহুৰ, শাহুৱেক আৰু পত্নীক। ঘটনাৰ পিছতেই সন্ধিয়া গোলাঘাট থানাত নাজিবুৰৰ ফাঁচীৰ দাবীত প্ৰতিবাদ কৰিলে একাংশ লোকে। ইফালে এই ঘটনাত সংঘামিত্ৰাৰ পৰিয়ালৰ কোনো লোক জড়িত থকাৰ সন্দেহ কৰা হৈছে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নাজিবুৰ ৰহমান বৰাক। নাজিবুৰৰ বিৰুদ্ধে বহু অভিযোগ আনিছে সংঘামিত্ৰাৰ পৰিয়ালে। ঘটনাৰ সমগ্ৰ তদন্ত আৰক্ষীয়ে নহয় চি আই ডিয়ে চলাই আছে। পোহৰ লৈ আহিছে এটাৰ পিছত আনটো পুৰণি খবৰ। গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।